নাগরিকত্ব সংশোধনী বিধেয়ক 2014 বাতিলৰ দাবীৰে 45টাকৈ সংগঠনে দিয়া বন্ধৰ প্ৰতি পূৰ্ণ সঁহাৰি উজনিৰ পৰা নামনিলৈ। গোলাঘাট শিৱসাগৰ তিনিচুকীয়া নামৰূপ ধেমাজি নাৰায়ণপুৰত দেখা পোৱা গৈছে বন্ধৰ সৰ্বাত্মক প্ৰভাৱ। বন্ধ সমৰ্থকে গোলাঘাটৰ ফৰকাটিঙত এখন নৈশ বাস লগতে হালমৰত এখন মালবাহী ট্ৰাক ক্ষতিগ্ৰস্ত কৰে, যাৰ ফলত আহত হয় বাছখনৰ চালক মোলান গগৈ। ইয়াৰোপৰি বন্ধ সমৰ্থকসকলে দৈগুং তেল গৰম পুৰা বাংলা আদি গোলাঘাটৰ বিভিন্ন অঞ্চলত ফ্লায়াৰ জ্বলাই ফুটপাথ প্ৰতিবাদ সাব্যস্ত কৰে। গোলাঘাট জিলা প্ৰশাসনে বন্ধ বিফল কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে যদিও পুৱাৰে পৰা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে যান বাহন চলাচলৰ লগতে সকলো ব্যৱসায়িক প্ৰতিষ্ঠান। সকলোৰে মাথো এটাই মন্তব্য, কোনো কাৰণে গ্ৰহণ কৰা নহ'ব বিদেশী পূজা। তেজ দিন কিন্তু নাগৰিকত্ব সংশোধনী বিধেয়ক 2014 কেতিয়াও মানি নলওঁ। একেদৰে শিৱসাগৰৰ আমগুৰিতো বন্ধ সৰ্বাত্মক প্ৰভাৱ পৰিলক্ষিত হয়। সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰে যান বাহন চলাচল। 37নং আৰু 61নং ৰাষ্ট্ৰীয় ঘাইপথ ধুদৰালি চেউলিয়ালি আদিত ট্ৰায়াৰ জ্বলাই উত্তম প্ৰতিবাদ সাব্যস্ত কৰে বন্ধ সমৰ্থকসকলে। তিনিচুকীয়া তালাব খলা কাকপথাৰ খাঁচৰা বৰহাটজান ডুবাই চাইডিং শিলবাৰী পানী তোলা আদিতো বন্ধ পূৰ্ণ প্ৰভাৱ পৰিলক্ষিত হয়। চৰকাৰী বেচৰকাৰী সকলো অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ হোৱাৰ লগতে ব্যাহত হৈ পৰে যান বাহনৰ চলাচল। তালাপত পুৱা 8 বজাত 8টা তালা শাখাই ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে সৰ্বানন্দ সোণোৱালক জাতীয় খলনায়ক আখ্যা দিয়ে। একে পৰিৱেশ দেখা পোৱা গ'ল নামৰূপ ধেমাজি নাৰায়ণপুৰৰ লগতে ওদালগুৰি জিলাৰ তলাগাঁৱতো। সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰে যাতায়াত ব্যৱস্থা। অৱশ্যে ধেমাজিৰ কেইবাখনো চৰকাৰী কাৰ্যালয় আৰু বিদ্যালয় খোলা থাকে যদিও প্ৰতিবাদকাৰীৰ হেঁচাত বন্ধ দিবলৈ বাধ্য হ'ল কৰ্তৃপক্ষ। ৰাজপথত ট্ৰায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত বন্ধ সমৰ্থ কৰে। হিমন্ত বিশ্ব মুদ্রপাত মৃণাল শইকীয়া মুদ্রপাত আর এস এস বিজেপি দাদাগিরি নচলিব বিজেপির বাপেকর সম্পত্তি নহয় আৰু অসমত কোনো কাৰণতে হিন্দু পালে সংস্থাপন দিয়া নহব। তাৰ বিৰুদ্ধে এখন ৰণ আমি আৰম্ভ কৰিছো আৰু মতমুক্ত অসম দাবী সমিতিয়েও 46টা সংগঠনৰ লগত সহমৰ্মিতা প্ৰকাশ কৰি ৰাজপথলৈ ওলাই আহিছে। যিকোনো ত্যাগৰ বিনিময়ত আজি আমি ৰাজপথলৈ ওলাই আহিছো। বন্ধ সফল হব লাগিব আৰু হিন্দু পাগলা দেখি বিজেপিয়ে যদি সংস্থাপন দিয়ে তাৰ বিৰুদ্ধে এক জংগী আমি পদক্ষেপ গ্ৰহণ কৰিম। চৰকাৰী চাকৰিয়ালবিলাকক যাব নাই দিয়া নেকি? চৰকাৰী চাকৰিয়াল বুলি কথা নাই, কোনো চাকৰিয়ালে যাব দিয়া নহব। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰ আৰু গৌতম শইকীয়া, আমগুৰিৰ পৰা নৱকুমাৰ চেতিয়া, তিনিচুকীয়াৰ পৰা ভাস্কৰ দাসাল আৰু কৃষ্ণ কাকতি, নামৰূপৰ পৰা হীৰেণ গগৈ, ধেমাজিৰ পৰা জয়ন্ত বৰা, নাৰায়ণপুৰৰ পৰা গোপাল গোৱালা আৰু কলাইগাঁৱৰ পৰা পিংকু বৰুৱাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।